ওই বিহু বিহু তিনি তিন আছে আমাৰ নাচনি। নমস্কাৰ বিহু বলিয়া ৰাইজ, আজি আমাৰ বিহু মঞ্চ ৰঙালী বিহুৰে এই মঞ্চ শুৱনি কৰিবলৈ আমাৰ মাজত উপস্থিত হৈছেহি অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী পাপন দা। দা দা বিহু বলিয়া ৰাইজ ৰাইজ ৰাইজ, পাপন দা অহাৰ আগতে মঞ্চলৈ আমন্ত্ৰণ জনাইছো গাঁৱৰে স্থানীয় কণ্ঠশিল্পী উৰাকান্ত আৰু স্বামী। তোমালোকৰ ঘৰলৈ মোৰে শুনাই বাখৰ তোৰে শুনাই।
যে বড় সুন্দর গান গাইছে আমার পাপন দাই। বলিয়া পাপন দা, থ্যাংক ইউ সো মাচ। তোমার কথা ভাবিলে জানা জুনা কুপসি পরে বুকুর হিপারে এহেজার গোলাপে রঙা রঙা কলি মেলে ছায়া হয়া এবার কাখরলে দিথকতি নেলাগে আহি বলে সপোন তাহা এবার কাখরলে তোমার কথা ভাবিলে জানা জোনা কুপসি পরে বুকুর হিপারে এহেজার গোলাপে রঙা রঙা কলি মেলে সচাকে রে ও পাপন দা, ও মই লং লাগি যায়, মই লং লাগি যায়, ফুলে হুনারু বিছনার পৰা উঠ। ও দেউতা, মই টোপনি গৈ আছিলো নেকি বাৰু? চোৰত আকৌ নাক চাক ভাঙি যাব দেই লৰা, ইমান দেৰি দেৰিলৈকে শুবলৈ ধৰিছ। হে দেউতা, মই আকৌ পাপন দাৰ লগতহে প্ৰগ্ৰাম মাৰি আছিলো, বিহু প্ৰগ্ৰাম কোৱাত হৈছো। হয় নেকি? ৰ, তোক মই এটা প্ৰশ্ন সুধিম। দে সুধ দেউতা। তই কচোন, তই ক, তহঁতৰ শ্ৰেণীত আটাইতকৈ পৰিশ্ৰমী ছাত্ৰ কোন? হেতু সুধিব লগা প্ৰশ্ন না দেউতা, আমাৰ ক্লাছত আটাইতকৈ পৰিশ্ৰমী ছাত্ৰজনেই হৈছো মই, মানে আপোনাৰ পুত্ৰ। তাৰমানে তই একোৱে নাজানো, সেইকাৰণে বেঞ্চৰ ওপৰত উঠিবলৈ দিয়ে? কি সঁচা কি মিছা আপুনি নিজে বিচাৰ কৰি চাওক।